হয় মই প্ৰথমত আমাৰ যিটো মোৰ লগত বহুত দিনৰ পৰা কাম কৰি আহিছে কেনেডিয়ান এন জি অ' মেডাম পেগী কাৰ্ছুৱেল যিটো নৰ্থ ইষ্টৰ মাটিৰ কাৰণে বা আমাৰ অসমৰ মা মাটিৰ কাৰণে নিজে ছেক্ৰিফাইচ কৰি পেলাই প্ৰায় পঁচিছ ত্ৰিছ বছৰৰ পৰা আমাৰ অসমৰ মাটিৰ কাৰণে কাম কৰি আহিছে মেডাম পেগী কাৰ্ছুৱেল চ' তেখেতক ধন্যবাদ দিব বিচাৰোঁ তাৰ লগত আমাৰ লিজামাইল ইউনিভাৰ্চিটি অব দ্য মণ্টেন' তাৰ পৰাও আহি পেলাই আমাক বহুত দিনৰ পৰা যিটো আমাক সহায় কৰি আহিছে তাৰপিছত মাৰ্কেটিং কিছুমান কোম্পানীজ আছে লেভেল গ্ৰাউণ্ড ট্ৰেডিং ফাৰ্টাইল গ্ৰাউণ্ড ট্ৰাং টি কোম্পানী মিছাউলা টি কোম্পানী ইনপাৰচ টি কোম্পানী তেনেকুৱা বাহিৰৰ বিভিন্ন কোম্পানীবিলাকো মই ধন্যবাদ দিব বিচাৰোঁ যে আমি সৰু ঠাইত থাকি পালেও যে আমি সৰু ঠাইৰ কিছুমান প্ৰডাক্টবিলাক যে সিহঁতে নিফালে আমাক এনকাৰেজ কৰি আহিছে মানে ইয়াৰ কাৰণে সিহঁতক ধন্যবাদ দিব বিচাৰোঁ আৰু আমাৰ অসমৰ মানে মাননীয় চিফ মিনিষ্টাৰ ডক্টৰ হেমন্ত বিশ্ব শৰ্মাক মই ধন্যবাদ দিব বিচাৰিছোঁ আৰু এই সন্মানৰ কাৰণে সমস্ত মোৰ লগত যিমানখিনি হেল্প কৰি আহিছে মোৰ লাইফত মোৰ ষ্ট্ৰাগলত ছাপৰ্ট কৰি আহিছে মিডিয়াৰ পৰা আৰম্ভ কৰি পেলাই মই চবকে ধন্যবাদ দিব বিচাৰিছোঁ থেংক ইউ জাৰ্ণিটো প্ৰথম জাৰ্ণি যিটো অসমত এটা সময়ত ৰিভলিউচন হৈ আছিলে যিটো বডোলেণ্ড মুভমেণ্ট আছিলে সেই বডোলেণ্ড মুভমেণ্টৰ পৰাহে মই মানে নিজৰ ঘৰখন এৰি ফালে বাহিৰত যাব লগা হৈছিলে এইটো মই সৰু বয়সতে মই মানে ঘৰখন এৰি ফালে মই গুৱাহাটীৰ পৰা আৰম্ভ কৰি ফালে মই আপ টু মালয়েছিয়া হংকং লগে গৈ পাইছিলোঁ মই অষ্ট্ৰেলিয়া তেনেকুৱা বিভিন্ন ঠাইত তেৰ বছৰ কাম কৰি পেলাই আকৌ ঘূৰি আহি পেলাই মই নিজে নিজৰ ঠাইত মই কেনেকৈ নিজকে ছাষ্টেইনেবল কৰিব পাৰিম কেনেকৈ মই জীয়াই থকা লাইফত কেনেকৈ নিজকে ধুনীয়াকৈ মই মানে সজাই পেলাই থাকিব পাৰিম বা সজাই থৈ যাব পাৰিম চ' প্ৰকৃতিৰ পৰা মই কিবা এটা প্ৰকৃতি কেনেকৈ মই সজাব পাৰোঁ তেনেকুৱা এটা কনচেপ্ট লৈ পেলাই যিটো মই কিবা এটা দি যাব পাৰোঁ নেকি সমাজৰ কাৰণে কিবা সহায় কৰি যাব পৰা নেকি সমাজৰ কাৰণে তেনেকুৱা এটা কনচেপ্ট লৈ পেলাই মই আগবাঢ়ি গৈ আছোঁ আৰু মই ভাবোঁ আহি থকা সময়ত মই সমাজৰ কাৰণে বা জীৱ জন্তুৰ কাৰণে নেচাৰৰ কাৰণে প্ৰকৃতিৰ কাৰণে কাম কৰি যাম মোৰ এইটো মোৰ পাৰ্চনেল থিটছ সেইটোৱে যে মানুহ নেচাৰৰ লগত আমি ক্ল'জ হৈ পেলাই থাকিব লাগে যিটো নেচাৰ আৰু মানুহ যিটো গভীৰ এটা সম্বন্ধ আছে সেই বস্তুটো মানুহ লাহে লাহে শৰাই গৈ আছে যিটো মানুহ জীয়াই থাকিবৰ কাৰণে আমাক ভাল বতাহ লাগিব ভাল পানী লাগিব চ' ভাল ক্লাইমেট লাগিব চ' সেইটো আমি নেচাৰৰ পৰাহে পাম যিমানখিনি আমি কংক্ৰিটাইজ হৈ গৈ আছোঁ আমি কংক্ৰিট লাইভত জীয়াই আছোঁ সিমানখিনি আমি মানে আহি থকা সময়ত আমাৰ কাৰণে ইনডেঞ্জাৰ লেভেলত আমি আহি গৈছোঁ খুব মানে ডেঞ্জাৰ লেভেলত যিটো মানুহে আহি পাইছে মানুহ বুলি নহয় বিভিন্ন জীৱ জন্তুৱে যিটো ডেঞ্জাৰ লেভেলত আছে মই ভাবোঁ আমি প্ৰাকৃতিক যেতিয়ালৈকে সন্মান নকৰে বা প্ৰাকৃতিক লগত যেতিয়ালৈকে আমি ক্লজ হৈ নাথাকোঁ আহি থকা সময়ত মানুহৰ কাৰণে জীয়াই থাকিবৰ কাৰণে বহুত কঠিন এটা সমস্যা হ'ব বুলি মই ভাবোঁ হয় হাতী হাতী হ'ল আমি হাতী সদায় বচাব লাগে যিটো হাতীৰ ঠাইবিলাক আমি যিমানখিনি এনক্ৰছমেণ্ট কৰিছে হাতীৰ এৰিয়াবিলাকক মানুহবিলাক মানে এনক্ৰছমেণ্ট কৰি পেলাই বিভিন্ন ধৰণৰ কেমিকেল ফাৰ্টিলাইজ পেষ্টিচাইড ব্যৱহাৰ কৰি আছে বা আমি মানুহে ভাবি থাকে যে আমাৰ যিবিলাক ব্যৱহাৰ হয় আমাৰ কাৰণে সেইবোৰ গছক আমি ৰাখি পেলাই যিটো জীৱ জন্তুৰ কিছুমান ফেভৰেট প্লান্টবিলাক যে আমি কাটিখিনি পেলাই দিওঁ আমি ভাবি থাকোঁ যে মানুহ যিমানখিনি গছবিলাক ব্যৱহাৰ কৰিব পাৰে যেনেকুৱা তিতাচাব হওক চেগুন হওক কঁঠাল আম নাৰিকল লিচু সেইবোৰ গছকে আমি সন্মান দি থাকোঁ বাকী গছবোৰক আমি ভাবি থাকোঁ যে অ লাগতিয়াল গছ হয় বুলি আমি কাটিখিনি পেলাই দিওঁ সেইবোৰ গছ জীৱ জন্তুৰ কাৰণে ফেভৰেট হ'ব পাৰে মেডিচিনেল প্লান্টছ হ'ব পাৰে জ্ঞান নোহোৱাকৈ আমি কাটিখিনি পেলাই দিওঁ চ' মই ভাবোঁ বিভিন্ন ধৰণৰ জীৱ জন্তু জীয়াই থাকিবৰ কাৰণে বিভিন্ন ধৰণৰ গছ গছনি লাগিব আৰু বিভিন্ন ধৰণৰ মানে জীৱ জন্তুৰ কাৰণে ভাল এটা ক্লাইমেট লাগিব চ' ইয়াৰ কাৰণে আমি সদায় নেচাৰক আমি সন্মান কৰিব লাগিব তেতিয়াহে আমাক নেচাৰে সন্মান কৰিব এনেকুৱা মই ভাবোঁ চাহ মোৰ এতিয়া কেনেডা হৈ আছে ইউ কে হৈ আছে তাৰপিছত ইউ এছ এ ফ্ৰান্স অষ্ট্ৰেলিয়া জাৰ্মানী তেনেকুৱা বিভিন্ন কাণ্ট্ৰিত হৈ আহে মানে পঠাই আছোঁ মই এভৰি ইয়েৰ আৰু স্মল কোৱাণ্টিটিত নট ইন লাৰ্জ কোৱাণ্টিটি কিছুমানৰ পাঁচ ছয় কিলো হাজাৰ কিলো বা চাৰিশ কিলো তেনেকুৱাকৈ পঠাই থাকোঁ মোৰ প্ৰচেছিং ইউনিট সুৰো হয় মই এইটৰ পৰা টেন থাউজেণ্ডমান কিলো মেট্টি মই প্ৰডিউচ কৰা হয় বছৰত আৰু এইখিনি চাহপাত মই গোটেই নাইণ্টি ফাইভ পাৰ্চেণ্ট মানে বাহিৰতে এক্সপৰ্ট কৰি আহিছোঁ মই ফিউচাৰ প্লান মই অ'ন ফৰেষ্ট ফ্ৰুইট ফৰেষ্ট ক্ৰিয়েট মানে ক্ৰিয়েট কৰাৰ মোৰ এটা সপোন যে জীৱ জন্তু চৰাইবিলাক খাবৰ কাৰণে যাতে ফল মূলৰ গছ গছনি ৰোৱা যিটো চৰাইবিলাকৰ যিবিলাক ফেভৰেট প্লানচ হয় সেইবিলাক মই মানে এটা ফৰেষ্ট ক্ৰিয়েট কৰাৰ মোৰ মানে কৰি আহি আছোঁ মই সিহঁতক যিমানখিনি পাৰে মই নেচাৰৰ লগত ক্লজ হৈ পেলাই থকাৰ মোৰ এটা চিন্তা হয় মই মানে ট্ৰি হাউচ ইক' টুৰিজিম আৰম্ভ কৰিছিলোঁ ট্ৰি হাউচ এটা ৰেজৰ্ট মোৰ আছে সৰুকৈ তাতে মই এটা ৰিভলিউচন আনি পেলাই কাম এটা কৰিছিলোঁ যিটো আমাৰ ঠাইবিলাকত ইমান ধুনীয়া ঠাই যি হিমালয়ৰ তলত হিমালয়ৰ মানে ৰেঞ্জ অফ দ্য হিমালয় ৰেঞ্জ ভূটান বৰ্ডাৰত যিটো ইমান ধুনীয়া এখন ঠাই যাতে সেইবিলাকত মানুহ যাতে আহি পেলাই নেচাৰটো ফিল কৰিব পাৰে যাতে গছৰ ওপৰত থাকি পেলাই হাতী চাব পাৰে হৰিণ চাব পাৰে পিকক বা বিভিন্ন ধৰণৰ জীৱ জন্তুক যিটো আমি চাব পাৰে গছৰ ওপৰত থাকি পেলাই আৰু ভেৰি চেফলি ধুনীয়াকৈ ছেফলি আমি থাকি পাৰে যিটো জীৱ জন্তুক চাব পাৰে তো ইয়াৰ কাৰণে মই সেই ট্ৰেভেলাৰ্ছবিলাকৰ কাৰণে এটা ইটছ লাইক এ পেৰাডাইজ ফৰ দি ট্ৰেভেলাৰ্ছ তো সিহঁতৰ কাৰণে মই ধুনীয়াকৈ এটা স্পেচ দিছোঁ আৰু সেইটোৱে ফিউচাৰত ধুনীয়াকৈ সমাজৰ কাৰণে সজাই দিয়াৰ মোৰ এটা চিন্তা আছে থেংক ইউ ভেৰি মাচ দহ বিঘা তেনেকুৱা আম থাকিলে কিছুমান কঁঠাল থাকিলে তেনেকুৱা ফ্ৰীট ফৰেষ্ট পাৰ্ট বাই পাৰ্ট তাতে ফুৰিব যোৱাৰ মানে তেনেকুৱা আনচবিলাক মানে বিছ ত্ৰিছ বিঘা পাৰ্ট বাই পাৰ্ট এতিয়া আপোনাৰ তুলনাত মাটি কিমান ল'ম তাৰে এক্সটেণ্ড কৰিলে কিমান মাটিখিনি যোৱাবাৰ অলপ লোৱা হৈছে আগৰখিনি এক্সটেণ্ড কৰা নাই গাৰ্ডেন ধুনীয়াকৈ বাথৰুমবিলাক হৈ আছিল নতুন প্ৰজেক্ট আৰু নতুন প্ৰজেক্ট আহিব লাগে আড্ডা মাৰিব লাগে বা পাৰ্টি কৰিব লাগে আমাৰ মাইণ্ডছেটটো তেনেকুৱা নহয় আমি কৰিছোঁ আমাৰ ভাবিছোঁ যে আমি মানে